হ্যালো এভরিওয়ান, মোৰ নাম দ্বীপজ্যোতি আৰু স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ প্ৰথম ভিডিঅ'টোলৈ। চ' বৰ্তমান আছোঁ মই বাংগালুৰুৰ কেম্পাগোড়া নামৰ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টটোত। যোৱাকালি মোৰ ফ্লাইট আছিল গুৱাহাটীৰ পৰা 9টা বজাত আৰু বাংগালুৰু আহি পালোঁ মই 11টা বজাত, আৰু নেক্সট ফ্লাইটখন আছে মোৰ গোৱালৈ ৰাতিপুৱা 5টা বজাত আছে, আৰু বৰ্তমান বাজিছে 1টা। চ' লাইক হোল নাইট মই এয়াৰপৰ্টত স্পেণ্ড কৰি আছোঁ। টোপনিও লাগি আছে কিন্তু এক্সাইটমেণ্টটো বহুত বেছি, কাৰণ মোৰ জীৱনৰ প্ৰথম ছ'লো ট্ৰিপ এইটো। চ' চাওঁতে চাওঁতে 5টা বাজি গ'ল আৰু নেক্সট ফ্লাইটখন আছে মোৰ গোৱালৈ। চ' বৰ্ডিং ষ্টাৰ্ট হৈ গ'ল। ফাইনেলি গোৱা। চ' গোটেই ৰাতি এয়াৰপৰ্টত কটোৱাৰ কাৰণে ইমান বেছি টায়াৰ্ড হৈ গৈছিলোঁ যে বাকী ভিডিঅ' বেলেগ একো শ্বুট নকৰিলোৱে। চ' ফাইনেলি মই এতিয়া আছোঁ ছেণ্টফিল্ড নামৰ এখন হোষ্টেলত, আৰু হোষ্টেলখন আছে অঞ্জুনাত, আৰু এই হোষ্টেলখন হৈছে মোৰ কাজিন মোৰ দাদাৰ হয়। চ' অলপ আহক হোষ্টেলখন দেখুৱাই দিওঁ। বাকী কি চাওঁ নাচাওঁ এইটো দূৰৰ কথা, প্ৰথমতে আহে পেট পূজা। চ' প্ৰথমতে গৈ দাদাৰ লগত গৈ পেলাই খালোঁ কিং ফিছ থালি। চ' ফাৰ্ষ্ট টাইম আছিল মোৰ কাৰণে কিং ফিছ, ত' ভাল লাগিল খাই। আৰু এইখনেই হৈছে বাগাতৰ বীচ। আচলতে মই যিখিনি ঠাইত আছোঁ সেইখিনি ঠাই বাগাতৰ বীচৰ পৰা এপ্ৰক্স 1.5 কিলোমিটাৰ। চ' এইটোৰ কাৰণে বাকী গোটেই দিনটো যোৱা নিচিনাই হ'ল, ভাবিলোঁ যে বাগাতৰ বীচখনকে চাই লওঁ। আৰু যিহেতু মই হোষ্টেলত আছোঁ সেইটো কাৰণে ভাবিছোঁ আজি ৰাতিৰ খানাটো দাদা আৰু মই একেলগে বনাই খাওঁ বুলি। আৰু হোষ্টেলত থকা এইটোৱে মজা, তোমালোকে কিটচেন ইউজ কৰিব পাৰা, তাৰ কাৰণে জাষ্ট কিবা এটা পে' কৰিব লাগে লাইক 100 or 150। চ' আমি এতিয়া গৈছোঁ চিকেন আনিবৰ কাৰণে যাতে ৰাতি বনাই একেলগে খাব পাৰোঁ। আৰু লৈ আহিলোঁ চিকেন, নেক্সট ইয়াক বনাব লাগে। আৰু বাহিৰত আৰু হোষ্টেলৰ বাহিৰত চলি আছে ক্ৰিছমাছ ইভ পাৰ্টি, সকলোকে দেখাই দিওঁ।